পোষ্টেল শেহতীয়াভাৱে ভাৰত চৰকাৰৰ যি ডাক সেৱা বিভাগ আছে পোষ্টেল ডিপাৰ্টমেণ্ট, সেই পোষ্টেল ডিপাৰ্টমেণ্টৰ এটা বিতৰ্কিত যি বিজ্ঞাপন, সেই বিজ্ঞাপন জৰিয়তে বিশেষভাৱে বি টি এ ডি অঞ্চলত এটা ভুল বুজাবুজিৰ সৃষ্টি হোৱা হৈছে বুলি আমি অনুভৱ কৰিছোঁ। কাৰণ পোষ্টেল বিভাগৰ সেই বিজ্ঞাপনত বৰাকভেলীৰ তিনিখন জিলাৰ কাৰণে বাংলা ভাষাত, বি টি এ ডিৰ কাৰণে বড়ো ভাষাত, আৰু অসমৰ অন্যান্য জিলাসমূহৰ বাবে অসমীয়া ভাষাত আবেদন কৰিব পাৰিব বুলি তেওঁলোকে বিজ্ঞাপন প্ৰকাশ কৰিছে। এতিয়া এই বিজ্ঞাপনটো ভাৰত চৰকাৰৰ ডাক সেৱা বিভাগৰ, এই বিজ্ঞাপনটো অসম চৰকাৰ বা বি টি এ ডি চৰকাৰৰ নহয়। কিন্তু বি টি এ ডি অঞ্চলৰ অবড়ো সুৰক্ষা সমিতি নামৰ এটা সংগঠনে ব্ৰজেন মহন্তকে আদি কৰি কেইজনমান নিজকে মানে অনাবড়ো মানে অবড়ো নেতা বুলি যিসকলে নিজকে জাহিৰ কৰি ফুৰে, তেওঁলোকে একপক্ষীয়ভাৱে এই বিজ্ঞাপনৰ বাবে ডাক সেৱা বিভাগৰ পৰিৱৰ্তে, ভাৰত চৰকাৰৰ পৰিৱৰ্তে কেৱল বি টি চিখনক দোষাৰোপ কৰিব বিচাৰিছে আৰু বি টি চিত অসমীয়া ভাষাৰ ধ্বংসৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে বুলি প্ৰচাৰ কৰি বড়ো আৰু অবড়োৰ মাজত এটা ভুল বুজাবুজি আনি উত্তেজনাৰ সৃষ্টি কৰিব বিচাৰিছে আৰু তেওঁলোকে গোষ্ঠীঘৰত সংঘৰ্ষৰ পৰ্যায়লৈ নিয়াৰ কাৰণে এটা প্ৰক্ৰিয়া আৰম্ভ কৰিছে। ইতিমধ্যে বিভিন্ন ধৰণৰ তেওঁলোকে পুতলিকা দাহ বা মানে ধৰ্ণাকে আদি কৰি কাৰ্যসূচীসমূহ লৈছে। গতিকে আমি আহ্বান জনাইছোঁ অসম সাহিত্য সভাৰ নিচিনাকৈ স্পষ্ট ধাৰণা এটা লৈ পেলাই তেওঁলোকে মেঘদূত ভৱনলৈ আহক। তেওঁলোকে বি টি এ ডি যিধৰণে অসমীয়া ভাষাৰ কথাটো চিন্তা কৰিছে, সেইধৰণে বৰাকভেলীৰটো অসমীয়া ভাষাৰ কথা সমস্যাৰ কথাটো তেওঁলোকে গুৰুত্ব দিয়ক। আৰু বি টি চিৰ বাহিৰত 12 লাখ বড়ো লোক আছে, তেওঁলোকে বড়ো ভাষাতে পঢ়া শুনা কৰে, তেওঁলোকে এই চাকৰিত আবেদন কৰিব নালাগে নেকি? গতিকে যদি বি টি এ ডিত বড়ো ভাষাটোৰ আবেদন কৰাৰ কাৰণে অসমীয়া ভাষাৰ প্ৰাৰ্থীসকলে যিধৰণে ডিপ্ৰাইভ হৈছে, তো বি টি চিৰ বাহিৰত থকা 12 লাখ বড়ো যুৱক যুৱতীসকলেও এতিয়া মানে এই অসম বি টি এ ডিৰ আৰু বৰাকভেলীৰ বাহিৰে অন্য জিলাসমূহত অসমীয়া ভাষাতহে আবেদন কৰিব লাগিব বুলি বিজ্ঞাপন দিয়াৰ ফলত বড়ো মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকলেও অসমৰ বাকী অঞ্চলত বঞ্চিত হ'ব। তাৰ কাৰণেতো আমি অসম চৰকাৰক দোষাৰোপ কৰা নাই বা কোনোবা এটা দল সংগঠনক দোষাৰোপ কৰা, কোনো এটা জনগোষ্ঠীক দোষাৰোপ কৰা নাই।